ৰাহুলৰ সভাত যিমান মানুহ হৈছে আজমলৰ হেলিকপ্টাৰ চাবলৈও তাতকৈ বেছি মানুহ হয়। ৰাহুলৰ সভাত মানুহ হৈছে 8-10 হাজাৰ। আজমল এনেই গলেও গোট খায় 15 হাজাৰ মানুহ। কিমান মানুহ হৈছে বিলাসী পাৰ্কি নাম আমাৰ মায়ে হেলিকপ্টাৰ লৈ গৈ আছে, ফিল্ড একদম পেক থাকে। ৰাহুল গান্ধীৰ প্ৰগ্ৰাম দেখিছোঁ, এৰিয়েল ভিউজ এটা দেখাইছে, 50% ফিল্ড খালী। জৰাফুকা ৰাজনীতি নহয়, জৰাফুকা আৰু ৰাজনীতি একেলগে। এফালে বিচক্ষণ ৰাজনীতিকৰ মন্তব্য, আনফালে পানীৰ বটলত ফু মাৰি জৰাফুকা। AIUDF প্ৰধান বদ্ৰুদ্দিন আজমলৰ এই ৰূপ সকলোৰে পৰিচিত। এইবাৰ জৰাফুকাৰ মাজতে আজমলে কৰিলে কেইবাটাও ৰাজনৈতিক মন্তব্য। বদ্ৰুদ্দিন আজমলে ক'লে, ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাই বদ্ৰুদ্দিন আজমলৰ ধুবুৰী সমষ্টিত 1% প্ৰভাৱ নেপেলায়। লগতে বদ্ৰুদ্দিন আজমলে মন্তব্য কৰিলে ৰাহুল গান্ধীৰ বডি ডাবল সন্দৰ্ভতো। ক'লে, মইতো সাধাৰণ মানুহ, মই কেনেকৈ জানিম? তেখেত ডবল বডি আছে বুলি আমাৰ চিএমৰ ওচৰত ইণ্টেলিজেঞ্চৰ ৰিপৰ্ট থাকিব পাৰে। আমিতো সাধাৰণ মানুহ, আমাৰ ওচৰত কেনেকুৱা, আমি কেনেকুৱা কওঁ? কংগ্ৰেছ নেতা নেত্ৰী বিজেপিমুখী হোৱাক লৈ কংগ্ৰেছক বিজেপিৰ পেইড ছাৰ্ভেণ্ট আখ্যা দি ক'লে, মুখ্যমন্ত্ৰীৰ জেপত থাকে কংগ্ৰেছে। AIUDF বিজেপিৰ বি টীম কোৱাৰ বাদে কোনো ইছ্যুৱেই নাই কংগ্ৰেছৰ। যে এই চব বিক্ৰী হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জেপত আছে, পেইড ছাৰ্ভেণ্ট। কোনো মানুহতো প্ৰটেষ্ট কৰা নাই আজিলৈকে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে কৈছে, কংগ্ৰেছ এসব মোৰ জেপত আছে। আৰু কি ক'ব লাগে, কংগ্ৰেছে আমাক ভোট দিছে ৰাজ্যসভাত, প্ৰেচিডেণ্টৰ ভোট আমাক ৰাজ্যসভাত দিছে। এতিয়া এইসকলে দোষ মিটাবৰ কাৰণে এটাই কথা, আজমল বিজেপিৰ বি টীম। বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়া সন্দৰ্ভতো মন্তব্য কৰিলে আজমলে। নীতিশ কুমাৰ বুদ্ধি আজিকালি যাব, মমতা বেনাৰ্জী গ'ল, আম আদমী কা পাৰ্টি যাব, তাৰ কোন থাকিল? তাৰপিছত নীতিশ কুমাৰ গ'লে অট'মেটিকলি লালু প্ৰসাদো যাব, সমাজবাদী একদম লাইনত আছে, এনি টাইম আহি যাব পাৰে। আমি গঠবন্ধনৰ লগত নাই, ইণ্ডিয়া গঠবন্ধন শেষ হৈ গ'ল। কংগ্ৰেছৰ সমালোচনা কৰিলেও অৱশ্যে আজমলে ক'লে, অনাগত লোকসভা নিৰ্বাচনত 3টা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰি বাকী 11টা সমষ্টি কংগ্ৰেছক এৰি দিব। আমাৰ তো 3টা টাৰ্গেট লৈছোঁ, বাকী আমি কংগ্ৰেছৰ কাৰণে এৰি দিছোঁ। যুদ্ধ কৰি কংগ্ৰেছে কিমান আনিব পাৰে বিজেপিৰ পৰা, এটাও আনিব নোৱাৰিব। আমি একো এতিয়াও বিচাৰি আছোঁ, চব এক থাকো, নেক থাকো, বিজেপিক হাৰাও। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।